নমস্কার মই পাপৰিয়ে এই বিশেষ প্ৰতিবেদনলৈ আপোনালোকক স্বাগতম জনাইছো পূজাৰ পিছতে বিহু আহি আছে ইয়া এটা স্বাভাৱিক খবৰ নহয় ভুল নবুজিব পূজাৰ পিছত বিহু অন্য নহয় আপোনাৰ মূৰ ওপৰত মাধমাৰ পৰিবলৈ ওলাইছে হয় টোলগেটৰ কথা ইতিমধ্যে আপোনালোকে জানিছে যে পূজাৰ পিছতে মুকলি কৰা হ'ব টোলগেট আৰু টোলগেট এখন দুখন নহয় এটা হেউ সংকেত লাভ কৰিছে 27 খন টোলগেটৰ আৰু সেই টোলগেটৰ ভিতৰত 18 খন প্ৰস্তাৱিত টোলগেটৰ ভিতৰত 5 খন টোলগেট মুকলি কৰা হ'ব এয়া নিশ্চিতভাৱে মাধমাৰ সৰ্বসাধাৰণৰ ওপৰত টোলগেটে ইতিমধ্যে হাৰাশাস্তি ভুগাইছে সাধাৰণ ৰাইজৰ টোলগেটৰ কুবত টোল সংগ্ৰহৰ কুবত ৰাইজ এতিয়া এক প্ৰকাৰ যেন ভীতিগ্ৰস্ত হৈ পৰিছে টোলগেটৰ পাৰ হ'বলৈ ভয় লগা হৈছে তেনে প্ৰেক্ষিত তেনে অৱস্থাত পুনৰ সেউজ সংকেত লাভ কৰিছে 27 খনকৈ টোলগেটত ক'ত নহ'ব টোলগেট ইমূৰৰ পৰা সিমূৰলৈ শদিয়াই হওক শদিয়াৰ পৰাই হওক ধুবুৰীলৈকে ইমূৰৰ পৰা সিমূৰলৈ ৰাজ্যৰ টোলগেট হ'ব আমি এবাৰ কৈ দিব বিচাৰিছোঁ সবিস্তাৰে 27 খনকৈ টোলগেট নিৰ্মাণত অসম চৰকাৰে সেউজ সংকেত দিয়াৰ খবৰক লৈ এতিয়া যথেষ্ট চিন্তিত হৈ পৰিছে উৎকণ্ঠিত হৈ পৰিছে ক্ষোভিত হৈ পৰিছে ৰাজ্যবাসী পাঁচখন টোলগেটৰ কথা আমি ইতিমধ্যে কৈছোঁৱেই যে সমাগত দুৰ্গা পূজাৰ পাছতে মুকলি কৰা হ'ব পাঁচখনকৈ টোলগেট পাঁচখন টোলগেটৰ মাচুল দি আপুনি যাত্ৰা কৰিব পাৰিব পাঁচখন টোলগেটৰ মাচুল দিব লাগিব আমি ইতিমধ্যে আমি টোলগেটত মাচুল দি যিখিনি হাৰাশাস্তি ভুগিব লগা হৈছে গতিকে তাকো তাৰো উপৰিও যিহেতু মাচুল বৃদ্ধিও হয় গতিকে তাৰ উপৰিও এতিয়া টোলগেটৰ সংখ্যা বাঢ়িছে এতিয়া কথাটো হৈছে যে টোলগেট আকৌ মুকলি কৰা টোলগেটকেইখন ক'ত ক'ত হ'ব গতিকে আমি সেই সন্দৰ্ভত কৈছোঁ ৰাষ্ট্ৰীয় ঘাইপথ কৰ্তৃপক্ষই প্ৰকাশ কৰা অনুসৰি এই টোলগেটকেইখন দেৰগাঁও ৰঙামাটি তেজপুৰ কলিয়াভোমোৰা লখিমপুৰৰ পথালী পাহাৰ বিশ্বনাথ বগীবিল গতিকে এতিয়া এই মুঠৰ ওপৰত 27খন টোলগেট কাৰ্যক্ষম যদি হয় তেতিয়াহ'লে ত্ৰাহি মধুসূদন দেখিব ৰাইজে 27খনকৈ টোলগেট ৰাজ্যত ইমূৰৰ পৰা সিমূৰলৈ 27খন টোলগেট ধেমালি কথা নহয় অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি ইটোৰ পিছত সিটোকৈ সামগ্ৰীৰ মূল্য বৃদ্ধি গতিকে সেই অনুপাতে সৰ্বসাধাৰণ ৰাইজৰ ওপৰত মাথমাৰ পৰিছিলে টোলগেটৰ প্ৰসংগ আমি আনোৱেই গতিকে এতিয়া যেতিয়া মুঠৰ ওপৰত 27খনকৈ টোলগেট যদি হয় 18খন প্ৰস্তাৱিত টোলগেটৰ ভিতৰত 5খন যিহেতু মুকলি হ'ব সেই 5খনেও ইতিমধ্যে লুটিবলৈ আৰম্ভ কৰিব এতিয়া কথা হৈছে যে ইয়াৰ দ্বাৰা কিমান উপকৃত হৈছে কিমান ৰেভিনিউ কালেকশ্যন হৈছে সেয়া পাছৰ কথা কিন্তু এই ক্ষেত্ৰত যদি আমি আন এটা প্ৰসংগ উল্লেখ কৰোঁ আমি আন এটা এংগলৰে যদি চাওঁ এয়া কিন্তু আপোনাৰ মোৰ ওপৰত মাধমাৰ কাৰণ যিবোৰ ট্ৰাকৰ পৰা সংগ্ৰহ কৰা হ'ব টোল সংগ্ৰহ কৰা হ'ব আমি যদি এবাৰ ব্যৱসায়িক দৃষ্টিভংগীৰে চাওঁ যিবোৰ সামগ্ৰী অনা ট্ৰাক তেওঁলোকৰ পৰা টোল বেছিকৈ সংগ্ৰহ কৰা হ'ব তেওঁলোকে সেই দাম কাৰ ওপৰত কাৰ পৰা ল'ব আমাৰ পৰা ল'ব বস্তুৰ দাম তেওঁলোকে বৃদ্ধি কৰি দিব গতিকে সেই প্ৰতি কিলোত যেতিয়া বস্তুৰ দাম সামগ্ৰীৰ দাম বৃদ্ধি কৰিব অৰ্থাৎ তাতো তেওঁলোকে ট্ৰাক চালকসকলে হওক বা ট্ৰাক থকা যিসকল লোক আছে মালিক আছে তেওঁলোকে যিমানখিনি ভৰিব তেওঁলোকে আমাৰ পৰাই আদায় কৰিব ভুক্তভোগী কোন আমি হ'ম আমি পুনৰবাৰ এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ এতিয়ালৈকে টোল গেটৰ কথা আমি কৈছোঁ যে কিমান টোল গেট হ'বগৈ গতিকে টোল গেটে যে মাধমাৰ সোধাইছে সেয়া নিশ্চিত যথেষ্ট ৰাইজৰ প্ৰতিক্ৰিয়া আহিছে সেয়া আমি চেষ্টা কৰিম দিবৰ বাবে এতিয়া এইখিনিতে আমি উল্লেখ কৰিব বিচাৰিছোঁ যে ৰাষ্ট্ৰীয় পথ পৰিবহণ মন্ত্ৰালয়ৰ নিৰীখ অনুসৰি বৰ্তমান গুৱাহাটীৰ সমীপৱৰ্তী নাজিৰাঘাট টোল গেটত কাৰ ভেন অৰ্থাৎ গাড়ী হওক সৰু গাড়ী হওক ভেন আৰু লঘু বাহনৰ মাচুল হৈছে 135 টকা কিন্তু এনে সৰু বাহনে ৰাজ্যত 27খন টোলগেট পাৰ হৈ আপুনি ভাবক এই সৰু বাহনে 27খন টোলগেট পাৰ হৈ আহি শদিয়াৰ পৰা ধুবুৰী যদি যাতায়াত কৰে তেতিয়াহ'লে সেই 135 টকাৰ লগত যদি 27খন টোলগেটৰ আমি পূৰণ কৰি দিওঁ তেতিয়াহ'লে কিমান ওলাব নিশ্চিতভাৱে 3645 টকা আদায় দিব লাগিব অৰ্থাৎ 135 টকা ঠিক আছে আমি ক'বলৈ ভাল যে 135 টকাহে মাথোঁ কিন্তু যদিহে আপুনি আপোনাৰ বাহনখন লৈ শদিয়াৰ পৰা ধুবুৰীলৈ এটা পাক মাৰে 27খন টোলগেট যদি আপুনি পাৰ হয় তেতিয়াহ'লে আপুনি কিমান দিব লাগিব 3645 টকা দিব লাগিব ঠিক তেনেধৰণে যিসমূহ বাহন গন্তব্যস্থানৰ পৰা পূৰ্বৰ স্থানলৈ ঘূৰি আহে টোলগেটত অহা যোৱাৰ নামত কিমান হ'ব সেয়া এবাৰ হিচাপ কৰি যদি চায় তেতিয়াহ'লে আপোনাৰ কিমান হ'ব চাওক 7290 টকা কিমান টকা আপুনি দিব লাগিব বা এতিয়া যদি আমি চাওঁ 27খন টোলগেট পাৰ হ'বলৈ এখন ট্ৰাক বা বাছে অতি কমেও যিহেতু 24,570 টকা আদায় দিব লাগে এনেকুৱা এটা হিচাপ যদি কৰা হয় তেতিয়াহ'লে স্বাভাৱিকতে সেই ট্ৰাকসমূহে সাধাৰণ ৰাইজৰ পৰা আমাৰ পৰা সেই সামগ্ৰীৰ মূল্যখিনি উঠাবই য'ত তেওঁলোকে টোলত দিব লগা হৈছে টোলগেটত দিব লগা হৈছে সেয়া প্লাছ মাইনাছ তেওঁলোকে কৰিবই গতিকে অংক যিটো অংক কৰা হৈছে সেই অংকটোত প্ৰকৃততে দুৰ্ভোগ কোনে ভুগিব লাগিব আমি ভুগিব লাগিব গতিকে এক
একাংশই যেহেতু আমি কৈছোঁ যে এই গোটেই ব্যৱস্থাপনাটোৰ সৈতে যেহেতু এই গোটেই ব্যৱস্থাপনাটোক লৈ পূৰ্বৰে পৰা আলোচনা সমালোচনা প্ৰতিক্ৰিয়া চলি আছে বা তাৰ ওপৰত আচলতে চৰকাৰৰ তৰফৰ পৰা বিশেষ এটা মত আচলতে ক'তো পোৱা নাই কাৰণ কোৱাই হয় যে যিখন চৰকাৰে এটা কথা ক'ব পাৰে যে আপোনাৰ যদি খোৱা বস্তু বা কেঁচা সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে আপুনি ঘৰতে খেতি কৰক এতিয়া টোলগেটৰ ক্ষেত্ৰতো যদি আমি চাওঁ যে 135 টকাহে মাথোঁ কিন্তু হিচাপ কৰি চাওকচোন আমি কিমান ভৰিব লাগিব এই ক্ষেত্ৰত প্ৰতিক্ৰিয়াও যথেষ্ট আহিছে আমি প্ৰতিক্ৰিয়াসমূহো আগবঢ়াম আৰু ইয়াৰে সৈতে আমি বিদায় লৈছোঁ এই বিশেষ প্ৰতিবেদনৰ পৰা।